নমস্কার স্বাগত নৰৰ হিমন্ত টিপছন ভগলৈ তো চাইকলৰ ষ্টেচনৰ কাৰণে এডমিট কাৰ্ড আহি গ'ল অতি সোনকালে ভবা নাছিলোঁ যে মানে ইমান সোনকালে দিব বুলি তো এতিয়া আহি গৈছে আৰু কি কৰিব উপায় নাই তো 15 তাৰিখৰ পৰা আৰম্ভ হ'ব 15 জুনৰ পৰা আৰম্ভ হ'ব আৰু আজি হৈছে 14 জুন তো মোৰ কোনদিনা আছে বহুতে সুধি আছে যে মোৰ কামানৰ চাইকলৰ ষ্টেচ কোনদিনা আছে আৰু সেইকাৰণে এইটো মানে ভিডিঅ'টো বনাইছোঁ কোনদিনা আছে সকলোখিনি ক'বলৈ তো মোৰ চাইকলৰ টেষ্টটো আছে অহাকালি 15 জুনতে আছে তো কালিৰ পৰা মানে আৰম্ভ হ'বই তো অহাকালি মোৰ আছে তো ভবা নাছিলোঁ যে ইমান সোনকালে মানে পৰিব বুলি তো অহাকালি ফাৰ্ষ্ট দিনাই মানে মোৰ পৰিব আৰু মোৰ মানে মাতিছে বঙাইগাঁও মোক মাতিছে বঙাইগাঁৱত পুলিচ হিচাপত মাতিছে আৰু তাত যাব লাগিব ডিপাৰ্টমেণ্ট হ'ব লাগিব মানে 1 বজাত তো ডিপাৰ্টমেণ্ট টাইম 1 বজাত দিছে তো আজি নাযাওঁ আৰু অহাকালি যাম অহাকালি আমাৰ ইয়াৰ পৰা বেছি দূৰ নহয়ও মোটামুটি 80 কিলোমিটাৰমান হ'ব আৰু পোৱাই যাম পোৱাই আপোনালোকক দেখাই আছোঁ মানে আৰু কি কি কুৱেশ্যন আহে চব মানে আপোনালোকক কৈ আছোঁ যদি আপোনাৰ আছে তেনেহ'লে আপোনাৰ অলপ হেল্প হ'ব সেইখিনি আপোনালোকক জনাই দিম তো মোক এইটো সুধি আছিল যে মোৰ কোনদিনা আছে কি আছিল তো মই কৈছোঁ মানে অহাকালি আছে 15 জুনতে আছে মোৰ আৰু মোৰ তো আৰু মোক মাতিছে বঙাইগাঁও পুলিচ হিচাপত যদি কোনোবাৰ আছে তেনেহ'লে অহাকালি লগ পাম সকলোকে যাৰ যাৰ আছে আৰু কমেণ্ট কৰিবা অহাকালি কাৰ কাৰ আছে তো লগ পাম আৰু কিছুমানৰ মানে ইহঁতো পৰিছে গুৱাহাটীতো পৰিছে উলুবাৰীত তো গুৱাহাটীত উলুবাৰীত পৰিলে অলপ ভালেই হ'ল হয় কাৰণ অলপ মানে সেইফালে জাগাখিনিও ভাল আৰু এইফালে অলপ বঙাইগাঁও ছাইডটো অলপ মানে আমাৰ ইয়াৰ পৰা বেলেগ হৈ যায় তো উপায় নাই আৰু দিব যাব লাগিব তো অহাকালি দেখাই আছোঁ আপোনালোকক কেনেকৈ কি যাম আৰু কি কি প্ৰশ্ন আহে সকলোখিনি আপোনালোকক কৈ আছোঁ তো এইটো ভিডিঅ' এইখিনিতে আছিল আৰু সকলোৱে সুধি আছিল কাৰণে ভিডিঅ'টো বনাইছোঁ যদি ভিডিঅ'টো ভাবিছে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব আৰু অহাকালিলৈ দেখাই আছোঁ আপোনালোকক তো আজিলৈ হ'ব দিয়ক।